নমস্কাৰ বন্ধুসকল মই জ্যোতিষ্মই স্বাগতম জনাইছোঁ আমাৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ। যদি চেনেলটো প্ৰথমবাৰৰ বাবে আহিছে চেনেলটো ছাবস্ক্রাইব কৰি ল'ব, আমি উৎসাহ পাওঁ অনুপ্ৰেৰণা পাওঁ নতুন নতুন ভিডিঅ' বনাবলৈ। থাম্বনেইলটো দেখি গম পাইছে হয় এটা একদম বিগ ব্ৰেকিং নিউজ বুলি ক'ব লাগিব আপোনালোকৰ কাৰণে, যথেষ্ট ভাল খবৰ, কিয়নো ইতিমধ্যে আমাৰ শিক্ষামন্ত্ৰী মহোদয়ে এটা বিশেষ ঘোষণা কৰিছে যে প্ৰাগ নিউজৰ আগত, প্ৰাগ নিউজৰ পেজত গৈ মেলি মই এইটো নিউজটো পাইছোঁ, গতিকে আপোনালোকক জনাব বিচাৰিছোঁ যে যি 1,00,000 চাকৰি নিযুক্তি দিয়া কথা আছিলে বিভিন্ন বিভাগত, এটাতো 26,000 ওলাইছে ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট, বা যিকোনো বিভাগত 1,00,000 চাকৰি দিয়া কথা আছিলে তাৰ মাজতে এটা সোমাই থাকিব শিক্ষা বিভাগ। সেইটো একদম সকলোৰে কাৰণে বহুত ডাঙৰ কথা আৰু বহুত ভাল নিউজ বুলি ক'ব লাগিব। কাৰণ আগতে যোনটো মানে আমাৰ শিক্ষা বিভাগত DEE ৰিক্ৰুইটমেণ্ট ওলাই গৈছিলে সেইটো ফাৰ্ষ্ট ফেজৰ, সেইটো কি আছিলে যে আগৰ আপডেট আছিলে, হয় নাই? সেইটোতো আমি সকলোৱে জানোৱেই, কিন্তু এই আগৰ আপডেটটোকে এই 1,00,000ৰ মাজত ভৰাই দিব বুলি কিন্তু মানে বহুতে ভয় খাই আছিলে তেতিয়া। কিন্তু মানে আকৌ যদি ছেকেণ্ড ফেজ ওলাই নে নোলায়, SSA পোষ্ট ওলাই নে নোলায়, সেইটো কিন্তু এটা ডাঙৰ প্ৰশ্নবোধকৰ সৃষ্টি হৈ আছিলে। এতিয়া শিক্ষামন্ত্ৰীয়ে নিজে ঘোষণা কৰিছে যে যিটো 1,00,000 পোষ্ট ওলাব সেই 1,00,000ৰে কিন্তু মানে বহু সংখ্যক পোষ্ট শিক্ষা বিভাগত থাকিব, আৰু এইটো কথাও কৈছে যে বেছি সংখ্যক পোষ্ট শিক্ষা বিভাগত থাকিব বুলি কৈছে। হাঁ, গতিকে কি হৈছে যে আমিতো এটা কথা জানোৱেই যে প্ৰায় 30,000-35,000 পোষ্টটো SSAত খালী আছে। নিশ্চয় SSAই কিন্তু কিছুমান মানে ৰিক্ৰুইটমেণ্ট দিয়াৰ ক্ষেত্ৰত মানে তেওঁলোকে আগভাগ ল'বও পাৰে, প্ৰথম কথাটো হৈছে, এটা এটা আনুমানিক ধাৰণা দেই। কিন্তু দ্বিতীয়টো কথা হৈছে DEE অলৰেডি 10,000 পোষ্ট খালী আছে বুলি আমি গম পাইছোঁ, সেইটো ক্ষেত্ৰতো কিন্তু দিব পাৰে। আৰু তৃতীয়টো কথা হৈছে যে হাইস্কুল আৰু হাই ছেকেণ্ডেৰী সেই দুটা বিষয়টো যদি আগভাগ লয় তেতিয়া নিশ্চয় কি বুলি কয় শিক্ষা বিভাগৰ কিন্তু পোষ্ট যথেষ্ট বেছিৰূপে আমি দেখিবলৈ পোৱা যাম। কিন্তু ইয়াৰ ক্ষেত্ৰতে আৰু এটা কথা, শিক্ষা বিভাগত কেতিয়া পোষ্ট ওলাব মই আকৌ এবাৰ কৈছোঁ যে যদি টেটৰ পিছত ওলায় আমাৰ কিন্তু কোনো লাভ নহ'ব। বাৰে বাৰে কৈ আছোঁ একেটা কথাকে আপোনালোকক, দুটা তিনিটা ভিডিঅ'ত কৈ আছোঁ, যদি টেটৰ পিছত ওলায় আমাৰ কিবা লাভ হ'ব জানো? 30,000 নালাগে, 40,000 পোষ্ট ওলাই গ'ল যেনিবা, যদি আকৌ টেট পাতে যদি আকৌ 50,000 মানুহে পাছ কৰি যায় একোডাল লাভ নহয়। গতিকে এইবিলাক কথা মানে বিশেষ ভাবি লাভ নাই। মই যে কৈছোঁ যে নিজৰ নিজৰ মন্ত্ৰী বিধায়কক লগ কৰক, মই বাৰে বাৰে কৈ আছোঁ, আৰু যদি তেওঁলোকক লগ কৰিব পৰা হোৱা নাই, আপোনালোকৰ নিজৰ নিজৰ গ্ৰুপ নাই, গ্ৰুপ খুলি লওক, আৰু যদি লগ কৰিব পৰা হোৱা নাই তেওঁলোকক পাৰ্চনেলি নাম্বাৰ লৈ পাৰ্চনেলি ইমেইল লওক, এডুকেশ্যন মিনিষ্টাৰৰ ইমেইল, ইমেইলত মেছেজ কৰক, ফোন নম্বৰত মেছেজ কৰক, হয় তেতিয়া কিন্তু আমি এটা নিঃসন্দেহে এটা স্পষ্ট উদাহৰণ পাম। যিহেতু প্ৰাগ নিউজৰ বাতৰি প্ৰাগ নিউজৰ আগত মুখ খুলিছে, গতিকে সম্পূৰ্ণ শুদ্ধ হ'বই, পোষ্টটো উলিওৱাটো উলিয়াবই, সেইটো চিয়'ৰ কথা বুলি ধৰি লওক, কিন্তু পোষ্ট কেতিয়া উলিয়াব সেইটো ডাঙৰ কথা। গতিকে যিমান পাৰে সিমান সোনকালে যাতে পোষ্ট উলিয়াওক, প্ৰেছাৰ দিয়ক, যিহে উলিয়াওক, বাদ দিয়ক SSA উলিয়াই DEE উলিয়াই সেইবোৰ পিছৰ কথা, সোনকালে পোষ্টখিনি উলিয়াই দিয়ক, আৰু যাতে নেক্সট যোনখিনিয়ে টেট দিব তেওঁলোকক যাতে টেট হোৱাৰ আগতে উলিয়াই দিয়ক। সেইটোকে ক'লোঁ, আজিৰ ভিডিঅ'টোত বিশেষ নাছিলে কিন্তু একদম বহুত বহুত ভাল নিউজ আপোনালোকৰ কাৰণে, সকলোৰে কাৰণে, আমাৰ কাৰণেও। ধন্যবাদ, জয় অসম। কিবা এটা যদি শিকিলোঁ বুলি আহিছে লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব। ধন্যবাদ, জয় অসম।